নমস্কাৰ। নিজৰ কবিতা নহয়, বেলেগৰ কবিতা মাতিম, কিন্তু বতৰ হিচাপে এইটো পাৰফেক্ট হ'ব। শুনিব। জালুকবাৰীৰ পদ্য আৰু কিছু শূন্যতা। এনেকৈয়ে আহে ভালপোৱাবোৰ আৰু গুচি যায়, সৰাপাতত ঘৰ সাজে ধূলি অৰি শূন্যতাই। বুকুৰ বাগিচাত হেজাৰ পাহ মৰহা ফুলৰ চকুলো, বাৰে বাৰে ভাল পাওঁ, প্ৰেমত পৰোঁ, বাৰে বাৰে একেবোৰ ভুল। বটবৃক্ষৰ ছাট নিজিৰাওঁ, তথাপি নাযাওঁ পথাৰৰ অকলশৰীয়া চটিয়না জোপালৈ। গোলাপ ফুল নিচিঙো, বাৰে বাৰে একেবোৰ ভুল, দুহাতত তেজ। ভালপোৱা মোৰ এক শূন্যতা, জীৱন ভৰা শূন্যতা। ফাৰ্ষ্ট চেম। তাইক দেখিছোঁহে আৰু ভাল লাগি গ'ল। প্ৰেমো যে আৰু নাৰিকলৰ লাৰু, কিছু মিঠা আৰু কিছু শূন্যতা। চেলুনৰ পিছফালে লুকাই লুকাই চিগাৰেট হুপো, ক্লাছত তাইক জুমি জুমি চাওঁ। এড্ৰেছ মুখস্থ নিদিলে ৰাতি সৰগ দেখাব, 26 নম্বৰত গামোচাৰে বান্ধি থব। দেউতা, পঢ়া শেষ হোৱা নাই, পৰীক্ষা পালেহি। ৰাতিপুৱা 4 বজাত ভেকুলী যা, মাক কবি সকলো ঠিকে থাকে আছে হিচাপ। চাই থাকোঁতেই পাৰ হৈ গ'ল, কেৱল নামটোহে সোধা হ'ল। ছেকেণ্ড চেম। ধূলিৰ দৰে উৰিছে সময়বোৰ, ৰাতি ৰাতি মিছ কল আৰু মেছেজৰ খেল। কাৰ ভগা দাঁতত হেৰাল শৈশৱৰ বগৰী বগৰী খেল। বুকুত মোৰ ভৰ বাৰিষা, পাল তৰি যায় ভয় আৰু লাজৰ নাও। এক নিবিড়তাই বান্ধ খাই থকা উষ্ণতা, তুমি মোক ভাল পোৱা নে নোপোৱা। এদিন ৰাতি ছাদত শুই থাকিলোঁ, কেৱল শূন্যতাৰ ছবি আঁকিলোঁ। আকাশখন চাব জানিলে কেৱল শূন্যতা, তাৰ নীলাবোৰ চিঠি আৰু কবিতা। কোৰাছ ফাৰ্ষ্ট, ধুতি পিন্ধিয়েই দৌৰিলোঁ। স্কিটত ফাৰ্ষ্ট, কমন ৰুমত কোনে দুপেক ঢালি দিলে। তুমিহীনতাত পাৰ কৰিছোঁ ৰাতি, হোষ্টেলৰ ৰূপালী তোৰণ ঠেলি। 11 নম্বৰ কোঠালীলৈ এজন বেচিজিল ব্যক্তি, প্ৰেমত শূন্যতা, চৌদিশে শূন্যতা। আকৌ মেছেজ, মই মৰিলে তুমি চকু পানী হ'বা, আৰু মই মৰমেৰে হাত বোলাম। থাৰ্ড চেম। এতিয়া মানে ফাৰ্ষ্ট চেম ছেকেণ্ড চেম শেষ হৈ গ'ল, থাৰ্ড চেম পালেহি, ছিনিয়ৰ হ'ল। এয়া পাছৰ চোৱা। আজিকালি কালৈকৈ ভয় নাই, ৰাস্তাই ঘাটে ধোঁৱা উৰুৱাব পাৰোঁ, ধোঁৱাৰে মালা আঁকিব পাৰোঁ, নোপোৱাৰ মালা। সমনীয়াই সোধে হোষ্টেলত, কিনো কবি কি হ'ল। হোষ্টেলৰ বগৰী পকি সৰি গ'ল, তোমাৰ ভাল পোৱা নপকাতে সৰি গ'ল। আজিকালি খুব ঠাণ্ডা, 4 নম্বৰত পানী গৰম হ'ব দিয়া। নিচাৰ নিয়ৰত জীপাল হৈ ভাল লাগে, দিয়া দিয়া বাকী বিচ্ছেদৰ এপিয়লা, নেদেখা কাতৰতা। তাই যি গ'ল গ'লেই আৰু নাহিল। তাই যি গ'ল গ'লেই আৰু নাহিল, ৰাতি ৰাতি কবিতা আৰু কবিতা। তুমি মোক কি দি থৈ গ'লা, এবাৰ ভাল পাওঁ বুলিয়ে ক'ব নোৱাৰিলা। ফ'ৰ্থ চেম। শূন্যৰ পৰাই আৰম্ভণি, বিয়েৰৰ বটল ভাঙি কবিতা লিখিব নোৱাৰি। আজিকালি কাকোৱে ভাল নালাগে, ছোৱালীবোৰ কেৱল কবিতাৰ বাবেহে। কিছু ধুনীয়া উপমা আৰু শব্দৰ গাঁথনি। ভেলেণ্টাইন ডে, প্ৰেম পূজা, প্ৰেমিক অপ্ৰেমিক সন্থা, কি যে আজব হোষ্টেলৰ বাসিন্দা। খুব মনত পৰিছে, কাক মনত পেলাইছোঁ বাৰু, নিজেই নাজানো কি বিচাৰিছোঁ নিজৰ মাজত। তুমি ইমান ক্ষীণাইছা, উঠ কলা পৰি গৈছে। বেছিকৈ চিগাৰেট নাখাবা, কোনে কয়, ক'ব নোৱাৰোঁ। প্ৰেমৰ দৰৱ খালে শকত হ'ব পাৰি জানো। ফ'ৰ্থ চেম, কেৱল শূন্যতা আৰু শূন্যতা। উপসংহাৰ, জালুকবাৰী তুমি শূন্যৰ উপাসক, প্ৰেম ভাল পোৱাৰ চহকী নিৰ্ধাৰিত প্ৰেমিক। তুমি প্ৰেমিক কেৱল শূন্যতাৰ বাবেহে। পুনৰ বহু বছৰ পিছত যদি লগ পাওঁ সকলো খুলি কম, কি ক'বা তুমি বহুত বছৰ পিছত যদি মই হেৰাই যাওঁ। ধন্যবাদ।